স্বাগতম, মই দীক্ষিত শর্মা। আৰু এই মুহূৰ্তৰ ডাঙৰ খবৰ, ৰাজ্যৰ 107খন বিদ্যালয়ৰ স্বীকৃতি বাতিল কৰা হৈছে। চৰকাৰী আৰু বেচৰকাৰী এই 107খন বিদ্যালয়ৰ তেওঁলোকৰ যি মেট্ৰিকৰ ফলাফল আছিল বেয়া প্ৰদৰ্শনৰ বাবে এই 107খন বিদ্যালয়ৰ স্বীকৃতি বাতিল কৰা হৈছে আৰু কেইবাখনো বিদ্যালয়ক নোটিচ দিয়া হৈছে। এই মুহূৰ্তৰ ডাঙৰ খবৰ, ৰাজ্যৰ 107খন বিদ্যালয়ৰ স্বীকৃতি বাতিল। মেট্ৰিকত বেয়া প্ৰদৰ্শনৰ অজুহাত দেখুৱাই এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। 31 মাৰ্চৰ পৰা কাৰ্যকৰী হ'ব এই নিৰ্দেশনা। অহা 1 এপ্ৰিলৰ পিছত স্বীকৃতি বাতিল হোৱা বিদ্যালয়ক নৱম শ্ৰেণীৰ পঞ্জীয়ন নকৰিবলৈ নিৰ্দেশ। এবাৰ এনে সিদ্ধান্তৰ বাবে হাজাৰ হাজাৰ শিক্ষাৰ্থী পৰিছে বৰ্তমান বিপদত। আৰু এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো, মেট্ৰিকত বেয়া প্ৰদৰ্শনৰ বাবে 107খন বিদ্যালয়ৰ স্বীকৃতি বাতিল কৰা হৈছে। বিগ ব্ৰেকিং, দুৰ্গম অঞ্চল, গ্ৰাম্যাঞ্চল, চৰাঞ্চলৰ বিদ্যালয়সমূহৰ সুবিধাৰ বাবে এই বিদ্যালয়সমূহ গঢ়ি তুলিছিল। আৰু এই মুহূৰ্তত 187খন বিদ্যালয়ক অন্তিম সুযোগ দিয়া হৈছে সেৱাৰ ফালৰ পৰা। এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো, ৰাজ্যৰ 2023ৰ মেট্ৰিকৰ ফলাফল ভাল নহ'লে 187খন বিদ্যালয়ৰ স্বীকৃতি বাতিল কৰা হ'ব। এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ, 107খন বিদ্যালয়ৰ স্বীকৃতি বাতিল কৰা হৈছে মেট্ৰিকত বেয়া ফলাফলৰ বাবে। আহি নটিচখন আমি আপোনালোকক বৰ্তমান দেখুৱাব বিচাৰিছোঁ। এয়া আমি আপোনালোকক দেখুৱাইছোঁ সেইখন সেৱাৰ নটিচ, 14 তাৰিখৰ এই নটিচ আছিলে, 2023চনৰ ফেব্ৰুৱাৰী মাহৰ 14 তাৰিখৰ এই নটিচ। আৰু এই নটিচখনত সেই 107খন বিদ্যালয়ৰ যি ফলাফল আছে সেই ফলাফল বেয়াৰ কাৰণে, এয়া আপোনালোকে চাওক, তেওঁলোকৰ স্বীকৃতি বাতিল কৰি দিয়া হৈছে। ইয়াত যদি আপোনালোকে চাই জুলাই 2022 আৰু 107খন বিদ্যালয় এয়া যি স্বীকৃতি বাতিল কৰা হৈছে আৰু এই 187খন বিদ্যালয়ক নটিচ দিয়া হৈছে, যদিহে তেওঁলোকৰ 2023চনৰ HSSC এক্সামৰ ফলাফল ভাল নহয় তেতিয়াহ'লে তেওঁলোকৰো স্বীকৃতি বাতিল কৰা হ'ব। এয়া আপোনালোকে যদি এই দুটা পেৰেগ্ৰাফত মন কৰে তেতিয়াহ'লে সেই সকলো কথা ইয়াত উল্লেখ কৰা হৈছে। 107খন বিদ্যালয়ৰ স্বীকৃতি বাতিল কৰা হৈছে মেট্ৰিকত বেয়া ফলাফল, আৰু এই বেয়া ফলাফলৰ বাবে বৰ্তমান 107খন বিদ্যালয়ৰ স্বীকৃতি বাতিল কৰিছে সেৱাই। এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকক দিছোঁ।